আজি গুৱাহাটীলৈ অনা হ'ব মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক গুৱাৰ পাঞ্জিমৰ আদালতত হাজিৰ কৰাব দীপাংকৰক ট্ৰানজিট ৰিমাণ্ডত অসম আৰক্ষীয়ে সমজি ল'ব মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক দেওবাৰে গুৱাহাট গ্ৰেপ্তাৰ কৰা হৈছিল দীপাংকৰক মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ পৰা বৃহৎ পৰিমাণৰ ধন উদ্ধাৰ গ্ৰেপ্তাৰৰ পিছতে দীপাংকৰে থকা কোঠাত আৰক্ষীয়ে চলাই অভিযান 27 লাখ টকাৰ লগতে বহু আপত্তিজনক নথি পত্ৰ জব্দ উপনিৰ্বাচন কেন্দ্ৰিক বিদ্ৰোহ প্ৰশমনৰ বাবে মুখ্যমন্ত্ৰীৰ বাৰ্তালৈ আজি ধলাই লৈ যাব মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ বিনিময়ত অসন্তুষ্ট অমিয়াকান্তি দাসক দিব তিনিটা প্ৰস্তাৱ দেওবাৰে অমিয়াকান্তিক সাক্ষাৎ কৰিছিল বিধায়ক কৌশিক ৰায়ে দীপাৱলীলৈ মাজত মাত্ৰ দুটা দিন দীপাৱলী কালী পূজা প্ৰস্তুতিৰে উখল মাখল স্বদেশ মাটিৰ চাকিৰ পৰা দীপাৱলীৰ বিভিন্ন সামগ্ৰীৰে ভৰিছে বজাৰ বিশ্বনাথ ঘাটৰ চুৱাগুৰিত গণৰ মুক্ত বিচৰণ খাদ্যৰ সন্ধানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই জনাঞ্চলত প্ৰৱেশ প্ৰকাণ্ড গঁটোৰ জনাঞ্চলত গঁটোৰ মুক্ত বিচৰণত অঞ্চলটোত হাহাকাৰ পৰিস্থিতি এখন বাইকৰ ক্ষতিসাধন দহ মেত নিযুক্তি দিয়া হ'ব এডিআরির বাছনি হোৱা প্ৰাৰ্থী ফেব্ৰুৱাৰীত ঘোষণা হ'ব এডিআরির ফলাফল আৰু 15,000 চাকৰিৰ বাবে নতুনকৈ প্ৰকাশ পাব বিজ্ঞাপন এই ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰাজ্য চৰকাৰৰ কৰ্মচাৰী মৰগীয়া বানচ 3% বৃদ্ধি এতিয়াৰে পৰা কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ সমহাৰত মৰগীয়া বানচ লাভ কৰিব ৰাজ্যিক কৰ্মচাৰীয়েও ৰাজ্যিক কেবিনেটত আন তীব্ৰতা গুৰুত্বপূৰ্ণ সিদ্ধান্ত